নির্বাচনের প্রাক মুহূর্তত কংগ্রেস অব্যাহত আছে খহনীয়া। দুদিনত কংগ্রেস এরি বিজেপিত যোগ দিছে 10,000 নেতা কর্মী। আজি আমগুড়িত বিজেপিত যোগদান অঙ্কিতা দত্তর 1,500 সমর্থকর। মন্ত্রী পীযূষ হাজরিকার উপস্থিতিত অনুষ্ঠিত হল এই বিজেপিত যোগদান কার্যসূচী। বিজেপিত যোগদানের এই সুনামিত কংগ্রেস উড়ি যাব বলে মন্তব্য মন্ত্রী পীযূষ হাজরিকার। নির্বাচন ঘোষণা হওয়ার দিন ধরে হাজার হাজার কংগ্রেসিয়ে কংগ্রেস দল ত্যাগ করে বিজেপিত যোগদান করেছে। যোরহাট সমষ্টিত মই আজি চারিদিন আগত যোরহাটত আমার মরিয়নীত, ডিমৌত, শিবসাগরত আর সোনারীত যথেষ্ট সংখ্যক মানুষে বিজেপি দলত যোগদান করেছে কংগ্রেস দল ত্যাগ করে। আজিও অঙ্কিতা দত্ত ডাঙরিয়ানির সমর্থক সকলে কংগ্রেস দল ত্যাগ করে বিজেপি দলত যোগদান করিলে। গুৱাহাটীতো ডাঙৰ ডাঙৰ নেতাসকলে বিজেপি দলত যোগদান কৰি আছে কংগ্ৰেছ দল ত্যাগ কৰি। যোৱা পৰহি আৰু তাৰ আগদিনা মই বৰাকভেলিত আছিলোঁ। বৰাকভেলিত দুদিনত প্ৰায় 10,000 কংগ্ৰেছ কৰ্মীয়ে কংগ্ৰেছ দল ত্যাগ কৰি বিজেপি দলত যোগদান কৰিছে। এয়া ডাঙৰ ধুমুহা, এয়া আচলতে চুনামি। এই চুনামিত কংগ্ৰেছ দল দিশহাৰা হৈছে আৰু কংগ্ৰেছ দলৰ বিপৰ্যয় আসন্ন। কংগ্রেস দলে এই নির্বাচনত হয়তো এটা সমষ্টিটো জিকিব নোৱাৰিব। ভূপেন বৰা ডাঙৰী এক্সপেল লেটাৰ লিখিবলৈ লাগিছে, মোৰ হিচাপততো তেখেতৰ কলমত চিয়াহী নাইকিয়া হৈ যাব। কিমানক এক্সপেল কৰিব, ডেইলি এক্সপেল কৰিব লাগে। আৰু এক্সপেল কৰে একচুৱেলি লাভো নাথাকে, যি ৰিজাইন দিয়ে তেওঁলোকক এক্সপেল কৰে, সেইটো কিবা ভেলু আছে নেকি? তেখেতৰ সমষ্টিতে আমি হয়তো এইবাৰ আপোনালোকৰ আশীৰ্বাদত লিড কৰিম। অখিল গগৈ ডাঙৰীয়াৰ সমষ্টিত আমি লিড কৰিম, গতিকে তেখেত বহু কিবা ফেক্টর হব পাৰে বুলি মই নাভাবো। আৰু এটা কথা মোৰ লাগিছেও, অখিল গগৈ ডাঙৰীয়া ভালকে লাগাও নাই। দুই গগৈক অখিল গগৈ ডাঙৰীয়া লেংমাৰা ৰাজনীতিত লাগি গৈছে। এগৰাকী লুৰিণজ্যোতি গগৈ আৰু এফালে গৌৰৱ গগৈ, দুই গগৈক অখিল গগৈ ডাঙৰীয়া লেংমাৰা ৰাজনীতিত লাগি গৈছে। গতিকে এইকেইদিনটো অখিল গগৈ ডাঙৰীয়া শিৱসাগৰ ৰাইজে কোনো দেখাই নাই, গতিকে তেওঁ কিবা বিশেষ প্ৰভাৱ পেলাব পাৰিব বুলি মই নাভাবো। পুৰণি আমগুৰি সমষ্টিৰ পৰা 40,000 ভোটত বিজেপি প্রার্থীক আগুয়াই নিম বলে ঘোষণা করলে অঙ্কিতা দত্তই। আজি কমেও 1,500 নেতা আৰু কর্মীয়ে ইয়াত যোগদান কৰিছে। প্ৰায় সকলো মণ্ডলৰ আপোনালোকৰ যিসকলে নেতৃত্ব লৈ আছিলে কংগ্ৰেছ দলৰ তেখেতলোকে জইন কৰিছে। তিনিবাৰকৈ যিসকল ৱাৰ্ড মেম্বাৰ হৈ আছিলে তিনিটা টাৰ্ম তেনেকুৱা ব্যক্তি আছে। যোৱাবাৰ তপন গগৈ ডাঙৰীয়া 12,000 ভোট বেছি পাইছিলে, কিন্তু আমগুৰি সমষ্টিত। কিন্তু এইবাৰ মোৰ বিশ্বাস, আমি যিহেতু 54,000 ভোট পাইছিলোঁ, তেতিয়া তাৰ কমেও হ'লেও 40,000 ভোট তেওঁলৈ এইবাৰ কনভাৰ্ট হ'বই। আমি কেৱল জইনিঙত গুৰুত্ব দিয়া নাই, আমি ভোটটো কনভাৰ্ট কৰিবলৈ আমি যত্ন কৰিছোঁ।